Thai Ahom Joporikotor, the Dikotina Dabi, Hangbanik Potota Dabi, Sea Hoshi Donazakon, Swatu Hakon, Aru Ahom Medota. I mean, AD Sortar Botomanot, Noindo Mudidi, Dilli Puhiase, I mean, Missolia for Hanmundi, the Takaru Sarisu. Karondovos or Agote, Ahi Okomat Potoko, the Thai Homopolok, Soma Horvita, Donazakon Potan Prahu. আজি সমা পার হই 10 বছৰ পার্ব হল গটিকে আমি তেও বিছলিয়া প্রধানমন্ত্রী হিচাপে আখ্যা দিবলৈ আমি পাইছো দিশপুৰত বহি থকা হিমন্ত বিশ্ব শর্মা ডাঙৰিয়া তেখেতে প্ৰথম 21 চনৰ মুখ্যমন্ত্রী হৈয়ে কৈছিল যে এই যে তাই সমগ্র জনজাতিখনৰ বিষয়টো এই বিষয়টো মোৰ দিনতে আসল নিষ্পত্তি কৰা হ'ব কিন্তু তেওক আমি দেখিবলৈ পাইছো যে তেও যিখন অধ্যক্ষ কমিটি এখন বনাই দি তেও অধ্যক্ষ দায়িত্ব দিছিল আজি লকে তেও এই অধ্যক্ষ হোৱাৰ পিছত তেও কমিটি কিন আজি লকে দিল্লীলৈ প্ৰেৰণ কৰা নাই গতিকে হিমন্ত বিশ্ব শর্মায়ো এই জনগোষ্ঠীলক বারে বারে আসলতে এটা ললিপপ বা নির্বাচনী এটা খেলা হিসাবে আমাক ব্যবহার করে আছে গতিকে সেই কারণে মই এটা কথাই বিশেষকৈ সরকারক আমি নকও নিজৰ জনগোষ্ঠীটো কৈছো প্ৰতিজন আহোম ব্যক্তি প্ৰতিজন মহিলা প্ৰতিজন জ্যেষ্ঠ ব্যক্তি প্ৰতিজন আমাৰ ডেকা ব্যক্তি আহোম ব্যক্তিক আমি আহ্বান জনাইছো এই সংবাদ মাধ্যমৰ যোগেদি যে এই যে সরকার The সরকারে আসলে বারে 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 মিথ্যাচার করে আছে বারে বারে প্রতারণা করেছে গতি এই সরকারক আমি আগন্তুক যে লোকসভা নির্বাচন আহিছে এই নির্বাচনত আমি গোটে পুলিয়ে পোখালিয়ে আমার যে আহোম অধকিত অঞ্চলত আছে এই অন্ধ অঞ্চলৰ পৰা পুলিয়ে পোখালিয়ে উঘালি বলে আমি আহোম জনগোষ্ঠীৰ প্ৰতিজন ব্যক্তিক আহ্বান জনালোঁ আৰু দ্বিতীয় কথাটো হ'ল আজি গোটেই জনগোষ্ঠীটো ব্যক্তি আজি কুপিত হৈ পৰিছে কুপিত হৈ আমি ৰাজপথত আজি পথ অৱৰোধৰ কাৰ্যসূচী ল'বলৈ বাধ্য হৈছোঁ আৰু বাধ্য কৰা হৈছে এই বিজেপি চৰকাৰে আমি আজি প্ৰখৰ ৰোডত ৰৈ থাকি ৰাজপথ অৱৰোধ কৰাৰ আমাৰ কোনো সদিচ্ছা নাই কিন্তু বারে বারে কুপিত এই জনগোষ্ঠীটো কুপিত কৰা হৈছে খুবত আজি উত্তাল হৈ পৰিছে গতিকে আমাৰ জনগোষ্ঠীটো আজি কুপিত হৈ পৰিছে গতিকে এই যে চৰকাৰ এই চৰকাৰক আমাৰ এই আগন্তুক 2024 নিৰ্বাচনত ভোট বৰ্জনৰ দৰে কঠোৰ সিদ্ধান্ত লোৱাৰ লগতে আগন্তুক ধৰণৰ বহু ধৰণৰ তেওঁলোকৰ নিৰ্বাচন আহিছে প্ৰতিখন নিৰ্বাচনে প্ৰশ্ন কৰিবলৈ মই সংবাদ মাধ্যমৰ যোগেদি পাই পাৰ কেন্দ্ৰীয় ভিতৰৰ পৰা আহ্বান জনালোঁ ধন্যবাদ তাৰ আহোম যুৱ পৰিষদৰ কেন্দ্ৰীয় কমিটিয়ে আহ্বান মৰ্মে আজি মৰাণত চৰাইদেউ জিলা ডিব্ৰুগড় জিলা মৰাণ মহকুমা নহকটীয়া মহকুমা সমিতিৰ উদ্যোগত আজি মৰাণ ট্ৰেফিক তিনিআলিত আমি পথ অৱৰোধ কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ মৰাণৰ লগতে আজি অসমৰ উজনি অসমৰ বহুকেইটা ঠাইত আমি পথ অৱৰোধ কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ এই পথ অৱৰোধ ৰূপায়ণৰ মূল আমাৰ লক্ষ্য উদ্দেশ্য হৈছে 2014 চনত যেতিয়া নৰেন্দ্ৰ মোদী অসমলৈ আহিছিল নিৰ্বাচনী প্ৰচাৰ চলাবলৈ তেতিয়া তেওঁ এটা কথা কৈছিলে যে ছমাহৰ ভিতৰত তাই সমূহকে ধৰি ছয় জনগোষ্ঠীৰ জনজাতি মৰ্যাদা প্ৰদান কৰিব কিন্তু আজি প্ৰায় ন বছৰ হ'ল আজিলৈকে কিন্তু এই জনজাতিকৰণৰ বিষয়টো তেওঁলোকে কোনোদিন আগবঢ়াই লৈ যোৱা নাই আৰু এটা কথা ক'ব লাগিব অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মা অধ্যক্ষতাত যিখন মডেলটি প্ৰস্তুত কৰিছিলে এই মডেলটিখন কিন্তু কেন্দ্ৰীয় চৰকাৰে প্ৰেৰণ কৰা নাই আমি আজি কাৰ্যসূচী বা এটা কথা স্পষ্ট কৈ দিওঁ আজি আমি উজনি অসমত বহুত জেগাত কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ কিন্তু 2024 লোকসভা নিৰ্বাচনত আগত যদি আমাৰ তাৰ সমূহকে ধৰ তাৰ সমূহক যদি জনজাতিকৰণৰ মৰ্যাদা নিদিয়ে তেতিয়াহ'লে কিন্তু ইয়াতো আমি জংগী আন্দোলন কাৰ্যসূচী ৰূপায়ণ কৰিম তাৰ বাবে সম্পূৰ্ণৰূপে অসম চৰকাৰ ভাৰত চৰকাৰ দায়ী হ'ব